মাস নিপিনিলে কঠিয়া মারি আমি ভাগৰ পৰা আহিলে ভাগৰ কিবা এটা দবাই খাবই লাগিব। কি প্রমাণ আছে? ভাগৰ পৰা আহিলে ভাগৰ কিবা এটা দবাই খাবই লাগিব আৰু। ওৱান চাফৰ মালটো কোনে তাতো বন্ধ কৰি দিলে তো হৈ গল। মাছটো আছে মোৰ মাৰি আহিছো ছাৰ। কৰোণা কি ঔষধ? এইটো ঔষধ হয় ছাৰ। কি ঔষধৰ নাম কি? কি প্ৰমাণ আছে? মাছ নিপিনিলে কঠিয়া মাৰি আমি ভাগৰ পৰা আহিলে ভাগৰ কিবা এটা দবাই খাবই লাগিব আৰু। ওৱান চাফৰ মালটো কোনে তাতো বন্ধ কৰি দিলে তো হৈ গল। মাছটো আছে মোৰ মাৰি আহিছো ছাৰ। কৰোণা কি ঔষধ? এইটো ঔষধ হয় ছাৰ। কি ঔষধৰ নাম কি? কি প্ৰমাণ আছে? মাছ নিপিনিলে হয়? মাছ নিপিনিলে কঠিয়া মাৰি আমি ভাগৰ পৰা আহিলে ভাগৰ কিবা এটা দবাই খাবই লাগিব আৰু। ওৱান চাফৰ মালটো কোনে তাতো বন্ধ কৰি দিলে তো হৈ গল। মাছটো আছে মোৰ মাৰি আহিছো ছাৰ। কৰোণা কি ঔষধ? এইটো ঔষধ হয় ছাৰ। কি ঔষধৰ নাম কি? কৰোণা নালাগে ছাৰ। কি প্ৰমাণ আছে? মাছ নিপিনিলে হয়? মাছ নিপিনিলে কঠিয়া মাৰি আমি ভাগৰ পৰা আহিলে ভাগৰ কিবা এটা দবাই খাবই লাগিব আৰু। ওৱান চাফৰ মালটো কোনে তাতো বন্ধ কৰি দিলে তো হৈ গল। মাছটো আছে মোৰ মাৰি আহিছো ছাৰ। কৰোণা কি ঔষধ? এইটো ঔষধ হয় ছাৰ। কি ঔষধৰ নাম কি? কৰোণা নহয়।